हाय फ्रेंड्स, मैं शफीर रहमान और आप लोग के सहायता से आइए जानते हैं चैनल अपना लोगों को स्वागतम जनाइसु। मैं इतिमध्ये अपना लोगों को कोर्स 501, 502 और 503 ऑब्जेक्टिव टाइप शॉर्ट टाइप प्रश्न उत्तर मैं अपना लोगों को दी दिसु। লগতে अपना लोगों को मैं असाइनमेंट ब्लॉक दी दिसु। हकलो ब्लॉक असाइनमेंट अपना लोगों के पाई গৈছে। যদি কোনো নতুন বন্ধু এতিয়া লগে অ্যাসাইনমেন্ট বিলাক পোৱা নাই আর লগতে কোর্স 501, 502 আর 503 অবজেক্টিভ টাইপ আর শর্ট টাইপ প্রশ্ন উত্তৰ বিলাক পোৱা নাই ডেসক্রিপশনত গলে পাই যাব। আর যদি কিবা অসুবিধা ফিল কৰে মোক কমেন্টত জনাব, মই আপোনালোকৰ প্ৰশ্ন উত্তৰটো দিবলৈ চেষ্টা কৰিম। আৰু আজি আপোনালোকক মই এইখন ভিডিঅ লৈ আইছো কোর্স 503 কেটামান শর্ট আৰু অবজেক্টিভ টাইপ প্রশ্ন উত্তৰ। তো ইয়াত শর্ট স্প্লিং আপোনালোকে চাই আছে, ইয়াত অকনমান অসুবিধা হৈ গৈছে, শর্ট স্প্লিংটো ইয়াত টিটো উঠা নাই। তো এইটো আপোনালোকে মাইন্ড নকৰিব, ইয়াৰ কাৰণে মই খুবই দুখিত। তো শর্ট টাইপ আৰু অবজেক্টিভ টাইপ কেটামান ইম্পৰ্টেন্ট কোশ্চেন আনসার মই আপোনালোকৰ কাৰণে লৈ আইছো কোর্স 503। তো যদি কোনো নতুন বন্ধুয়ে মোৰ এখন ভিডিঅ'ক চাই আছে, সেই বন্ধুজনে যাতে মোৰ চেনেলখন সাবস্ক্রাইব কৰি লয় আৰু লগতে বেল আইকনখন প্ৰেছ কৰে যাতে মই ডিএলইডি সম্বন্ধীয় যিকোনো ভিডিঅ' বনালে সেই ভিডিঅ'ৰ নটিফিকেশনটো সকলোৰে আগত পাই যায় আৰু এইটো একেবাৰে বিনামূলীয়া হয়। তো বন্ধুসকল, আহক আমি চাই লওঁ কোর্স 503 কেটামান শর্ট আৰু অবজেক্টিভ টাইপ প্ৰশ্ন উত্তৰ। ইয়াত 22 নম্বৰৰ পৰা আৰম্ভ হ'ব, কাৰণ ইতিমধ্যে মই আপোনালোকক 21 নম্বৰলৈকে কোর্স 503 অবজেক্টিভ আৰু শর্ট টাইপ প্ৰশ্ন উত্তৰ দি দিছো। তো 22 নম্বৰ প্ৰশ্নত আছে, তিনি প্ৰকাৰৰ উচ্চ আকাৰৰ লিখনৰ উল্লেখ কৰক। উত্তৰ ক নম্বৰ দি আছে পৰামৰ্শ বা যুক্তিপূৰ্ণ লিখনি, খ নম্বৰত দি আছে বৰ্ণনামূলক লিখনি আৰু গ নম্বৰত দি আছে উক্তিপূৰ্ণ লিখনি। 23 নম্বর প্রশ্নটো হৈছে দুটা অতিরিক্ত কাৰ্যৰ উল্লেখ কৰক যাৰ দ্বারা হিহুৰ হাওনা আৰু কোৱাৰ দক্ষতা বিকাশ হয়। এটা হাওনা হৈছে, এটো হুনা হ'ব, হুনা আৰু কোৱাৰ দক্ষতাৰ বিকাশ হয়। উত্তৰটো আছে এখন মুক্ত আলোচনাৰ আয়োজন কৰা। খ নম্বৰত আছে হিহুক নিজৰ ভাষাত গল্প লিখিবলৈ দিব লাগে। 24 নম্বর প্রশ্নটো হৈছে ভাষা শিক্ষণৰ দক্ষতাৰ স্তৰসমূহ লিখক। উত্তৰত আছে ভাষা শিক্ষণৰ দক্ষতাৰ স্তৰসমূহ হ'ল ক নম্বৰত আছে হুনা, খ নম্বৰত আছে কোৱা, গ নম্বৰত আছে পঢ়া আৰু ঘ নম্বৰত আছে লিখা। 25 নম্বৰ প্ৰশ্নটো হৈছে এনেকুৱা সাহিত্যক সৃষ্টিশীল সাহিত্য বুলি ক'ব পাৰি। কেনেকুৱা সাহিত্যক সৃষ্টিশীল সাহিত্য বুলি ক'ব পাৰি? উত্তৰ দিয়া আছে কবিতা, নাটক, গল্প আৰু সংলগ্ন সাহিত্যক সৃষ্টিশীল সাহিত্য বুলি ক'ব পাৰি। 26 নম্বৰ প্ৰশ্নটো হৈছে উপযুক্ত সাহিত্যৰ দুটা উদাহৰণ দিয়ক। উত্তৰ দিয়া আছে উপযুক্ত সাহিত্যৰ দুটা উদাহৰণ হ'ল ক নম্বৰ দিয়া আছে পাঠ্যপুথি আৰু খ নম্বৰ দিয়া আছে শৈক্ষিক পেপাৰ। 27 নম্বৰ প্ৰশ্নটো হৈছে কোনটো স্ৰোতৰ পৰা হিন্দী ভাষাৰ উন্নতি হৈছে? উত্তৰটো হৈছে খাৰিয়লি দোৱান। 28 নম্বৰ প্ৰশ্নটো হৈছে লিখনৰ দুটা বিষয়বস্তু উল্লেখ কৰক। উত্তৰ দিয়া আছে লিখনৰ দুটা বিষয়বস্তু হ'ল ক নম্বৰ দিয়া আছে শুদ্ধ ইংৰাজী, নিজৰ ভাৱনাসমূহ ব্যক্ত কৰা। খ নম্বৰত দিয়া আছে এখন স্পষ্ট আৰু শুদ্ধ ব্যাখ্যা প্ৰস্তুত কৰা। 29 নম্বৰ কোশ্চেনটো হৈছে কোনটো স্তৰত শিশুৱে সম্পূৰ্ণ ভাষাৰ জ্ঞান লাভ কৰে? উত্তৰটো হৈছে 12 পৰা 13 বছৰ বয়সত। 30 নম্বৰ প্ৰশ্নটো হৈছে অবিৰত আৰু সাংক্ষেপিক মূল্যায়ন বুলি কাক কোৱা হয়? উত্তৰ দিয়া আছে ছাত্ৰ-ছাত্ৰীসকলৰ দক্ষতা আৰু দুৰ্বলতাসমূহ চিনাক্ত কৰিবলৈ এই মূল্যায়ন কৰা হয়। 31 নম্বৰ কোশ্চেনটো হৈছে ভাষা সদায় হলনি হৈ থাকে, ব্যাখ্যা কৰক। উত্তৰত আছে সকলো ভাষাৰে এটা নিৰ্দিষ্ট ইতিহাস আছে, ভাষা সদায় সময়ৰ লগত হলনি হৈ থকা দেখা যায়, ভাষাৰ লগত শব্দ উচ্চাৰণ, বাক্য আৰু সকলো হলনি হয়, প্ৰত্যেক পীড়িৰ লগত এটা নতুন ভাষাৰ জন্ম হয়। আমাৰ পূৰ্বপুৰুষ আৰু আমাৰ নৱপ্ৰজন্মৰ ভাষাৰ মাজত বহুতো হালহলনি দেখিবলৈ পোৱা যায়। 32 নম্বৰ কোশ্চেনটো হৈছে গল্প লিখনে সাহিত্যক কেনেকৈ মনোযোগ বৃদ্ধি কৰিব পাৰে? উত্তৰ দিয়া আছে গল্প লিখনে শিশুক তেওঁলোকৰ চিন্তা আৰু অনুভৱসমূহ ব্যক্ত কৰাৰ সুবিধা দিয়ে, ইয়াৰ দ্বাৰা তেওঁলোকে কল্পনা আৰু সৃষ্টিশীল যোগ্যতাৰ বিকাশ হয়, গল্পৰ দ্বাৰা ভাষা বুজাত সহায়ক হয়, ইয়াৰ জ্ঞান আৰু অভিজ্ঞতাই মনোযোগ বৃদ্ধি কৰাত সহায় কৰে। 33 নম্বৰ কোশ্চেনটো হৈছে ভাষা অনুকৰণৰ দ্বাৰা শিকিব পাৰি, যুক্তি দিয়ক। উত্তৰত আছে শিক্ষাৰ্থীসকলে অভিভাৱক, শিক্ষক, সহপাঠীৰ পৰা অনুকৰণ কৰি ভাষা শিকিব পাৰে, উচ্চাৰণৰ বেছিভাগ ক্ষেত্ৰত অভিভাৱক আৰু শিক্ষকৰ পৰাই আহৰণ কৰা হয়। 34 নম্বৰ কোশ্চেনটো হৈছে উদাহৰণৰ সৈতে ব্যঞ্জন বৰ্ণৰ ব্যাখ্যা কৰক। উত্তৰত আছে বাৰে বাৰে ব্যৱহাৰ কৰা শব্দৰ ক্ষেত্ৰত এই পদ্ধতি প্রয়োগ কৰা হয় যেনে দি ওয়ার্ল্ড ইজ উইন্ডোজ ইয়াত ডব্লুৰ বাবে ডব্লু বাৰে বাৰে ব্যৱহাৰ কৰা হৈছে। 35 নম্বৰ কোৱেশ্চনটো হৈছে লিখন প্ৰক্ৰিয়া উন্নতি কৰিবলৈ কি দক্ষতা থাকিব লাগে? উত্তৰটো আছে সৃষ্টিশীল লিখনৰ গুণ থাকিব লাগে। 36 নম্বৰ কোৱেশ্চনটো হৈছে নাটক আৰু একাংক নাটিকাৰ মাজত পাৰ্থক্য লিখক। উত্তৰটো আছে নাটক আৰু একাংক নাটিকাৰ মাজত পাৰ্থক্য হ'ল ক নম্বৰ দি আছে নাটকত বহুত দৃশ্য আৰু চৰিত্ৰ থাকে কিন্তু একাংশ নাটিকাত অকল এটাহে দৃশ্য থাকে। খ নম্বৰত আছে একাংশ নাটকত সীমিত দৃশ্যৰ ওপৰত প্ৰতিষ্ঠিত হয় একাংশ নাটক হ'ব ইয়াত নাটকত নহয়। তো একাংশ নাটক সীমিত দৃশ্যৰ ওপৰত প্ৰতিষ্ঠিত হয় আনহাতে নাটকৰ দৃশ্য আৰু পৰিসীমা ব্যাপক হয়। 37 নম্বৰ কোৱেশ্চনটো হৈছে শিশুৰ বাবে পাঠ্যপুথি নিৰ্বাচন কৰাৰ সময়ত কি কি কৰাৰ ওপৰত গুৰুত্ব দিব লাগে? উত্তৰটো হৈছে ক দিয়া আছে ইয়াত শিশুৰ বয়স আৱেগিক উন্নতিৰ ওপৰত দৃষ্টি ৰাখিব লাগে। খ নম্বৰত দিয়া আছে দক্ষতাৰ স্তৰ শিক্ষণৰ ধৰণ সামাজিক উন্নতি আৰু শিক্ষণৰ সামগ্ৰীৰ ওপৰত গুৰুত্ব দিব লাগে। গ নম্বৰত দিয়া আছে সাহিত্যক আৰু সামাজিক গুণ থাকিব লাগে। ঘ নম্বৰত দিয়া আছে শাৰীৰিক আৰু মানসিক ক্ষেত্ৰত প্ৰযোজ্য হ'ব লাগে আৰু অং নম্বৰত দিয়া আছে শিশুৰ প্ৰয়োজনসমূহ পূৰণ কৰিব পাৰিব লাগে। 38 নম্বৰ কোৱেশ্চনটো হৈছে শ্ৰৱণ আৰু কথন দুয়োটা পাৰস্পৰিকভাৱে নিৰ্ভৰশীল দক্ষতা ব্যাখ্যা কৰক। শ্ৰৱণ আৰু কথনৰ দ্বাৰা শিশুৱে ভাষাৰ উন্নতি কৰিব পাৰে। জন্মৰ পৰা শিশুৱে শ্ৰৱণৰ দ্বাৰাই বহুতো কথা শিকে আৰু বিভিন্ন শব্দ আৰু বাক্যৰ দ্বাৰা তেওঁলোকে চিন্তা আৰু অনুভৱসমূহ ব্যক্ত কৰে। গতিকে ক'ব পাৰোঁ যে শ্ৰৱণ আৰু কথন একেটা দক্ষতাৰ ওপৰত নিৰ্ভৰশীল। 39 নম্বৰ কোৱেশ্চনটো হৈছে কথোপকথনে কেনেকৈ ভাষা শিক্ষণত সহায় কৰে? উত্তৰ হৈছে কথোপকথনৰ দ্বাৰা তেওঁলোকে বহুতো কথাৰ জ্ঞান অৰ্জন কৰাৰ ফলত তেওঁলোকৰ ভাষাৰ উন্নতি হয়। 40 নম্বৰ কোৱেশ্চনটো হৈছে ভাষাৰ উন্নতিকৰণৰ প্ৰক্ৰিয়াটো কি? উত্তৰ দি আছে ভাষাৰ উন্নতিকৰণৰ চাৰিটা স্তৰ জড়িত হৈ থাকে। সেই স্তৰকেইটা হ'ল লক্ষ্য স্থিৰ কৰা লক্ষ্যত উপনীত হোৱাৰ বাবে নিৰ্দেশনা গ নম্বৰত আছে ভাষাৰ সংযোজন আৰু ঘ নম্বৰত আছে অৰ্থপূৰ্ণ আবেদন। তো বন্ধুসকল এইখিনি আছিল আজি আমাৰ কোৰ্চ 503 কেইটামান শ্বৰ্ট আৰু অবজেক্টিভ টাইপ প্ৰশ্ন উত্তৰ। তো আপোনালোকে যদি এতিয়ালৈকে কোর্স 503, 502 আৰু 501 শর্ট আৰু অবজেক্টিভ টাইপ কেইটামান প্ৰশ্ন উত্তৰ পোৱা নাই আপোনালোকে ডিসক্রিপশন গ'লে লিংকবিলাক পাই যাব লগতে আপোনালোকৰ এছাইনমেণ্টৰ কাৰণে লিংকবিলাক পাই যাব। আৰু যদি কোনো বন্ধুৱে এতিয়ালৈকে কোর্স 501, 502 আৰু 503 এছাইনমেণ্টবিলাক পোৱা নাই ডিসক্রিপশনত গ'লে পাই যাব। কিবা অসুবিধা ফিল কৰিলে মোক কমেণ্ট কৰি জনাব। আৰু লগতে মই আপোনালোকক হোৱাটছএপ নাম্বাৰটো দি দিছোঁ আপোনালোকে যদি এতিয়ালৈকে মোৰ হোৱাটছএপ নাম্বাৰটো পোৱা নাই আপোনালোকে মই এখন ভিডিঅ' বনাইছোঁ তাত পেজবিলাক মই দি দিছোঁ আপোনালোকৰ এছাইনমেণ্টৰ ফ্ৰণ্ট পেজ মিডিল পেজ আৰু লাষ্ট পেজ এই লাষ্ট পেজবিলাক আপোনালোকে প্ৰিণ্ট আউট কৰি লৈ আপোনালোকৰ এছাইনমেণ্টত কেনেকৈ লগাব লাগিব তাতে এইবিলাক ডিছক্ৰিপশ্যনত মই কৈ দিছোঁ। তো আপোনালোকে এই পেজবিলাক প্ৰিণ্ট আউট কৰি ল'ব আৰু পেজবিলাক আপোনালোকে কেনেকৈ ডাউনলোড কৰিব ভিতৰত গ'লে আপোনালোকে গম পাব। আৰু এই ভিডিঅ'টোতে আপোনালোকৰ কাৰণে মই হোৱাটছএপ নাম্বাৰটো দি দিছোঁ আপোনালোকে হোৱাটছএপ নাম্বাৰৰ লিংকটোত ক্লিক কৰিলে আপোনালোকে আইয়ে জানতে হে চেনেলৰ হোৱাটছএপ গ্ৰুপত এড হৈ যাব আৰু তাতে আপোনালোকে পেজবিলাকো পাই যাব। আৰু এই গ্ৰুপত আপোনালোকে আপোনালোকৰ বন্ধুসকলৰ লগত অৰ্থাৎ যিসকল অপৰিশিক্ষণ শিক্ষক আৰু ছাত্ৰই ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যনত এডমিশ্যন লৈছে সেই সকলোবিলাক অপৰিশিক্ষণ শিক্ষক আৰু ছাত্ৰৰ লগত আপোনালোকে গ্ৰুপটোত চাট কৰিব পাৰিব আৰু আপোনালোকৰ সমস্যাবিলাক সমাধান কৰি ল'ব পাৰিব। আৰু কিবা অসুবিধা ফিল কৰিলে আপোনালোকে মোক নিশ্চয় জনাব। তো বন্ধুসকল ইয়াতে মই আপোনালোকৰ পৰা বিদায় ল'ম। থেংক ইউ ফৰ ৱাচিং। থেংক ইউ ভেৰি মাছ। জয় আই অসম।